নিশ্চয়কৈ উপস্থিত আছো অসম অৰুণাচল সীমান্ত হুলেঙিত আৰু অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলৰ বিভিন্ন জনগোষ্ঠীয় লোকসকল যেতিয়া বাস কৰে আৰু ইয়াত আৰু হুলেঙিত এবাৰ মিউজিক ফেষ্টিভেল অনুষ্ঠিত কৰিছে পাঁচ সংখ্যক তেখেতলোকে হুলেঙি মিউজিক ফেষ্টিভেল উদযাপন কৰিছে আৰু যথেষ্ট লোকৰ ইয়াত সমাগম ঘটিছে আৰু উদযাপন কমিটিৰ এই কেইবাজনো লোক আছে তেখেতলোকৰ কিছু মন্তব্য জানিব চেষ্টা কৰিম মিডিয়া পাৰ্চন আপোনালোককো তো হামলোক আইয়ে পাঁচবী বাৰ হে হুলেঙি কটন মিউজিক ফেষ্টিভেল ये हम लोग पाँच बार मना चुका है, काफ़ी हमको रिस्पॉन्स बहुत अच्छा मिला है। उसी के चलते हम लोग इसको एक बड़ा फेस्टिवल बनाना चाहता है, हमका एक उम्मीद है। तो हम लोग को उम्मीद करता है कि हम लोग इस बार आठ तारीख से शुरू किया गया है, जनवरी का आपका 10 तारीख तक हम लोग उसको फिनिशिंग डेडलाइन दिया गया है। अपना का खुला है যথেষ্ট লোকৰ সমাগম ঘটিছে মিউজিক ফেষ্টিভেল আপোনালোকৰ পাঁচ সংখ্যক এবাৰ যিহেতু অনুষ্ঠিত কৰিছে হুলেঙি কি ক'ব বিচাৰে ধন্যবাদ এনবি নিউজ আমাৰ যিটো ইয়াতে প্ৰগ্ৰাম বৰ্ডাৰ ফেষ্টিভেল চলি আছে তেখেতৰ বিষয়ে মই দুটামান কথা ক'ব বিচাৰিছোঁ আমাৰ এই বৰ্ডাৰ ফেষ্টিভেলটো দুটা ষ্টেটৰ মাজত চলি আছে ইয়াত আমি এতিয়া আহি আহি পাঁচ বছৰ চলিলে এতিয়া এই বৰ্ডাৰ ফেষ্টিভেলত আমি সবকে ইয়াত আহি পিনি এনজয়মেণ্ট এটা কৰিবলৈ সবকে অনুৰোধ কৰিছোঁ হয় নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ অকে ছাৰ পাঁচ আয়া ভাই আপোনাৰ যাতে আছে দাদা মিমিকিত বনা মিমিকি মিমিকি সত্যি বোলা চাহতা হওঁ কি আৰে অসম্ভ লগতা হে সবক বুলায়া হমক নাই বুলায়া আগৰ হম জিন্দা হতে না অসম্ভ তো হম ভি যাতে फिफ्थ बॉर्डर म्यूजिक फेस्टिवल में जाके धूम मचाते जो लोग नहीं जाएगा सुन लो मैं सबको लूटने वाला हूँ सनी देओल भाई सनी देओल के बारे से मैं यही कहना चाहता हूँ कि बाबूजी ये 2.5 किलो का हाथ जब किसी पे पड़ता है इंसान उठता नहीं उठ जाता है और जिनको नहीं पता वो फिफ्थ बॉर्डर म्यूजिक फेस्टिवल में आके आपको मालूम चल जाएगा थैंक यू হয় যথেষ্ট গানৰ পৰা আদি কৰি বিভিন্ন লোকসকল ইয়াত সমাগম ঘটিছে আৰু বিভিন্ন জনগোষ্ঠীয় লোকসকলক ইয়াত সমাগম ঘটিছে আৰু বিভিন্ন তেখেতলোকৰ যি সাংস্কৃতিক অনুষ্ঠানসমূহ আছে ইয়াত পৰিৱেশন কৰা পৰিলক্ষিত হ'ব আৰু এনেদৰে প্ৰায় এটা মাহ যোৰা এনেদৰে গহপুৰ হুলেঙিত এই বৰ্ডাৰ ফেষ্টিভেল অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে।